কার্বি আংলংৰ বিকাশৰ ফুপুলাৰ লোক পথৰ মেৰামতিৰ নাম ঠিকাদাৰৰ লুণ্ঠন এয়া বিকশিত কার্বি আংলংৰ উন্নয়নৰ প্ৰকৃত ছবি এই দৃশ্য কার্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ হাওৰাখাত পৰিষদীয় সমষ্টিৰ অন্তৰ্গত দুই নম্বৰ সুনপুৰা গাঁৱৰ গাঁওখনৰ মূল পথটোক লৈ এতিয়া খুফত ফাটি পৰিছে স্থানীয় ৰাইজ চাৰিখন গাঁৱৰ যোগাযোগৰ মাধ্যম এই পথটো মেৰামতিৰ নামত ঠিকাদাৰে ধন লুণ্ঠনৰ অভিযোগ অঞ্চলটোৰ ৰাইজৰ এই 10 লাখ টকা আমাৰ দুজন গৰাকী হ'ল ৰবীন বৰা আৰু লগতে আছিলে লাল বিহাৰী সিং এইটো সিদ্ধান্ত হৈছিলে প্ৰস্তাৱ হৈছিলে আমাৰ পুৰা গাঁওসমূহ আছিলে লগতে এইটো সোনপুৰা এইটো প্ৰাথমিক স্কুলত এইটো কমিটি হলত বৈঠক হৈছিলে এইটো তাত কৈ আছিলে কোৱা হৈছিলে যে আমাৰ এইটো গাঁৱতে 10 লাখ টকাৰ উন্নতি কৰিম তাৰ আগতে ফাৰ্ষ্ট টাইমতে আমি হেৰি কলভেট জেগাতে কলভেট ভাঙি খিনি নতুনকৈ হেৰি বক্স ব্ৰিজ বনাম আৰু ব্ৰিজ বনোৱাৰ পিছত য'ত য'ত এইটো কলভেট বহাব আছে বহাৰ পিছতে তাৰপিছতে আমি ৰাবিছ কাম কৰিম আৰু ৰাবিছ কামত থাকি যায় যিমান থাকি যাব নেক্সট ফানত কাম হৈ থাকিব ফাৰ্ষ্টত এইটো কামটো চেংচন ল'ব লাগিব তাৰপিছত এইটো কামটো নহ'ল দুজন ঠিকাদাৰৰ বিৰুদ্ধে 5 লাখৰো অধিক টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপিত হৈছে কালভাৰ্ট নিৰ্মাণ আৰু পথৰ মেৰামতিৰ নামত অতি কম পৰিমাণৰ ধন ব্যয় কৰিয়েই কাম সামৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে এই পথটো শীঘ্ৰেই মেৰামতি নকৰিলে আগন্তুক পৰিষদীয় নিৰ্বাচন বৰ্জনৰ হুংকাৰ ক্ষুব্ধ ৰাইজৰ ইপিনে ৰাইজৰ অভিযোগৰ বিপৰীতে দায়ী কৰা মন্তব্য পথছোৱা মেৰামতিৰ কামত নিয়োজিত ঠিকাদাৰৰ মানে এইটো মাটিৰ কাম আছিলে আমি তাৰ ভিতৰতে আমি আন্তৰিকতা গাঁৱৰ কাম কাৰণে আমি কালভাৰ আনি বহাইছোঁ আগৰ ভাঙা কালভাৰ আছিলে এইটো অলপ বেয়া আছে তাত ৰিপেয়াৰিং কৰি আমি মাটিৰ কামটোও কৰিলোঁ লগতে আৰু হেৰি কালভাৰ আনি বহাই এইটো মেটেলৰ কামো কৰি দিলোঁ মেটেল শিল বালি পাথৰ এইবোৰ যেতিয়া ব্যৱহাৰ কৰিলোঁ আমাৰ এমাউণ্টটো কমি গৈছে বকলিয়াঘাটৰ পৰা ভৱেশ গগৈৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত